এইবাৰ অখিল গগৈক আক্ৰমণ কৰিলে আছুৰ সম্পাদক শংকৰজ্যোতি বৰুৱাই। শংকৰজ্যোতি বৰুৱাই ভিডিঅ'ৰ যোগে কয় যে অখিল গগৈ এজন কথা চহকী মানুহ, আনে কি কৈছে কি কৰিছে চাবলৈ সময় নাই বা গুৰুত্ব নিদিয়ে, মাথো নিজৰ কথাৰ ওপৰতহে গুৰুত্ব দিয়ে। অখিল গগৈয়ে প্ৰথমে আমি কি কৈছোঁ সেয়া শুনিবলৈ আহ্বান জনাইছোঁ, তাৰপিছতহে আমাৰ ওপৰত মন্তব্য দিবলৈ অনুৰোধ জনাইছোঁ। অখিল গগৈ ডাঙৰীয়া হৈছে এজন কথা চহকী মানুহ। কথা চহকী মানুহৰ এটা গুণ আছে যে কথা চহকী মানুহে কেৱল নিজৰ কথাবিলাক গায়, নিজৰ কথাবিলাক শুনে, নিজৰ কামবিলাকে কৰে, আনে কি কৰিছে আনে কি কৈছে সেইবিলাক শুনিবৰ কাৰণে, সেইবিলাক চাবৰ কাৰণে সময় নাথাকে। আমি এইকেইদিন সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ তেখেতে যিদৰে মোক ব্যক্তিগতভাৱে কৈছে, মই উজনিৰ ল'ৰা হৈ উজনি অসমৰ বিষয়ে কোৱা নাই, উজনিৰ সমষ্টিবিলাকৰ কথা কোৱা নাই, তেখেতক মই আমি যিবিলাক বক্তব্য আগবঢ়াইছোঁ সেই বক্তব্যবিলাক ভালদৰে শুনিবৰ কাৰণে আহ্বান জনাইছোঁ। তেওঁ নিজে কথা চহকী আমি জানো, তাৰ মাজতে সময় উলিয়াই অন্ততঃ আনৰ বক্তব্যবিলাকো চাওক, আৰু তেওঁৰ দিনটোত ইমানেই কথা কয় যে আনৰ বক্তব্য চাবৰ কাৰণে তেওঁৰ হাতত সময় নাই বুলি আমি জানো, তথাপিও তেখেতক নিজৰ বক্তব্যবিলাক পৰিহাৰ কৰি আমিনো কি কৈছোঁ যিহেতু আমাক ব্যক্তিগতভাৱে কৈছে, গতিকে আমাৰ বক্তব্যবিলাক শুনিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। এটা কথা স্পষ্টকৈ কৈ দিছোঁ, আমি খচৰাখন কেতিয়াও আদৰণি জনোৱা নাই, আমি খচৰাখনৰ কিছু কামক ইতিবাচক বুলি কৈছোঁ, যেনেকৈ জাতি জনজাতিৰ কাৰণে আসন সংৰক্ষণ সেইখিনিক আমি আদৰণি বুলি কৈছোঁ, SC ST ৰ কাৰণে যি সংৰক্ষণ হৈছে, পশ্চিম কাৰ্বি আংলঙৰ কাৰণে যি আসন সংৰক্ষণ হৈছে সেইবিলাক আমি আদৰণি বুলি কৈছোঁ। ইয়াৰ লগে লগে